हेलो फ्रेंड्स, स्वागतम जनाइछो सकलोके अन्य एटा भिडिओलै। आजि एबिध बिस्कुटर रेसिपी लै आइछो आरो ए बिस्कुटखिनि मय फ्राई करि बनाइछो। अबदोटो खुनि गम पाइसे सके बिस्कुटखिनि बिराते मसमसिया होइसे आरो एतिया एटा म भांगि देखम। एदु साउ केने कइनु बनालु जानिबो कारणे आहा कइसु आपनलके भिडिओटु हेखर लगे चाइ थाकिबो। सूजी बिस्कुट बनबा मैं इतना लैस आधा बाटि सूजी आधा बाटि लैसो मैदा मैदार सलि आपनलोके आटाओ व्यवहार करिब पारे आरो इयात लैसो पाँच छः चामुचमान पिसि लोवा चेनी चेनीखिनि मैं मिक्सित पिसि लैसो आरो बाकी जिखिनि सामग्री मैं व्यवहार करिम हेखिनि मैं बनाय थाकुते लगते कै जाम। एतिया एटा डांगर बाटि लैसो आरो तात प्रथमते सूजीखिनि जोग करि दिसु आरो इयार पिसत एतिया इयात मैदाखिनि दिसु आरो तार पिसत जिखिनि पिसि लोवा चेनी हेखिनि जोग करि दिम। चेनी परिमाण तो आपनलोके निजर इच्छा अनुसारे कम बा बेसी कोइ लबो पारे किन्तु पाँच छः चामुचमान चेनिये जोखर हय आधा कप सूजी और आधा कप मैदार कारण। इयार पिछत ए गुटेखिनि खूब भालदरे मिक्स करि लम फुकानके। इयात एतिया अकनमान निमख जोग करि दिसु तेतिया बिस्कुटखिनि टेस्टटो बिराट भाल लागे। इयात एतिया आधा चामुचतकै कम एया कालजिरा जोग कइछु। कालजिरा टेस्ट जदि आपनलके भाल नापाय तेतिया इयात गुटा जिराव जोग करिब पारे बा इयात एकु निदियाके प्लेन केउ राखिले खाबले टेस्टी हय। तार पिसत गुटेखिनि हुकानै एनेके मिक्स करि लैछु। इयात एतिया मय रिफाइन तेल जोग करिम। रिफाइन हलि आपनलके इयात घेउ जोग करिब पारे। इयात तीनि चारि चामुचमान रिफाइन जोग करिम। तार पिसत गुटेखिनि भालदरे खानि लम आरो तार पिसत मुठियाय साम जदि मुठितु भालदरे बान खाय तार माने तेलर परिमाणटो ठिकै आसे। গুটেখিনি ভালদৰে খানি হোৱাৰ পিছত এয়া মুঠিয়াই চাইছো তেলৰ পৰিমাণটো ঠিকে আছে। যদি এনেদৰে বান্ধ খাই নাহে তেতিয়া আৰু এক দুই চামুচমান তেল যোগ কৰি দিব আৰু ইয়াত এতিয়া অলপ অলপকৈ গাখীৰ লৈ মই ভালদৰে এটো আটা মৰাৰ দৰে মঠি লম। গাখীৰৰ সলনি আপোনালোকে পানীও ব্যৱহাৰ কৰিব পাৰে আৰু গাখীৰখিনি এখিনি নৰ্মেল টেম্পাৰেচাৰত থকা গাখীৰে ব্যৱহাৰ কৰিছোঁ। বহুত বেছি কোমল হ'ব নালাগে ডোটো। আৰু এয়া ডোটো ৰেডি হৈ গ'ল। এটো বহুত বেছি টানো হোৱা নাই আৰু বহুত বেছি ঢিলাও হোৱা নাই, এনেকে মিডিয়াম কনসিস্টেন্সিত হলেই হ'ব। তাৰপিছত এটো 10-15 মিনিটমান সময়ৰ কাৰণে ঢাকি থ'ম, তেতিয়া ভালদৰে সেট হৈ যায়। এয়া ডোটো ঢাকি ৰখা 15 মিনিটমান সময় হৈ গ'ল। এইখিনি ভালদৰে সেট হৈ গৈছে আৰু আগতকৈ অলপ কোমল হৈছে। এটো এতিয়া আকৌ 1 মিনিটমান সময়ৰ কাৰণে এনেদৰে মঠি লৈছো। তাৰপিছত এটো সৰু সৰু বল বনাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে বেলনাটো বেলি ল'ব পাৰে, তাৰপিছত চুৰি এখনে কাটিও ল'ব পাৰে, কিন্তু মই এনেকৈ হাতেৰে বল বনাই ল'ম আৰু তাতে এনেকৈ শ্বেপ দি যাম। বিস্কুট বনাওঁতে সাধাৰণতে কেক বনোৱাৰ দৰে বেক কৰিয়ে বনোৱা হয়, কিন্তু আজি এই বিস্কুটখিনি মই ফ্ৰাই কৰি বনাম। এনেকৈ বনালে খুব মচমচীয়া হয় খাবলৈ আৰু ভিতৰটো কোমল হয়। যদি আপোনালোকে আগতে এনেকৈ বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাব। আৰু এইটো শ্বেপটো দি হোৱাৰ পিছত মই এনেকৈ চুৰি এখনে কাটি কাটি ডিজাইন দি দিছোঁ, তেতিয়া দেখিবলৈ ভাল লাগে। আৰু এয়া এটা বিস্কুট ৰেডি হৈ গ'ল। আপোনালোকে ইচ্ছা কৰিলে বেলেগ শ্বেপো দিব পাৰে আৰু একেদৰে মই বাকী বিস্কুটখিনিও একেটা শ্বেপতে বনাই ল'ম। বিস্কুটখিনি বনোৱাৰ আগতে হাতত অলপ তেল সানি ল'ব, যিহেতু ময়দা আৰু চুজিৰ মিশ্ৰণটো মিক্স কৰাৰ পিছত অলপ আঠা টাইপৰ হৈ যায়। তেল সানি ল'লে এইটো লাগি ধৰে হাতত, অলপ অলপ তেল সানি ল'লে তেতিয়া বনাবৰ কাৰণে সুবিধা হয়। আৰু একেদৰে মই এয়া বাকী গোটেই বিস্কুটখিনি বনাই লৈছোঁ। গোটেই বিস্কুটখিনি বনাই হৈ গ'ল, এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম। এয়া গেছটো অন কৰি এখন কেৰাহী পাতি ৰিফাইন তেল দি গৰম হ'বলৈ দিছিলোঁ আৰু তেলখিনি মই বহুত বেছি গৰম কৰা নাই, মিডিয়াম গৰম কৰি লৈছোঁ। আৰু এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই পেলাই বিস্কুটখিনি ইয়াত দি দিছোঁ। মোৰ ইয়াত 11খন বিস্কুট ৰেডি হ'ল। গোটেই বিস্কুটখিনি দি হোৱাৰ পিছত মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ আৰু তাৰপিছত এইখিনি গ'ল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'ম। বহুত বেছি সময় ফ্ৰাই কৰিব নালাগে। একেৰাহে লৰাই নাথাকিব, বিস্কুটখিনি বহুত কোমল গতিকে ভাগি যাব পাৰে। এনেকৈ চামুচ এখনেৰে মই মাজে মাজে লৰাই আছোঁ। আৰু এয়া গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে 3-4 মিনিটমান সময় ফ্ৰাই কৰি লোৱাৰ পিছত এয়া বিস্কুটখিনি ৰেডি হৈ গ'ল।
किमान धुनिया होइसे देखिसेने आरो मय इमानतु अवस्थाते एखिनि उठाय दिसु कारण ठंडा होवा पिसन इया कलर टु अलग डाट होय जाबो बिस्कुट एने दरे फ्राई कय बनाले बेक कय बनवात कय बहुत कम समय लागे आरो खाबलेओ बिराते मसमसिया होय बाहिर ओपरा प्रियात मसमसिया होय आरो भितर ओपरा पुरा कोमल होय आरो एखिनि उठाय लोरा पिसन एकेदरे मय बाकीखिनिउ फ्राई कय लम एखिनि गुटे फ्राई कय ललु ताखसा ठंडा होल अपडोटोखिनि गम पाइसै सके बिस्कुटखिनि बिराते मसमसिया होइसे आरो एतिया एटा म भांगी देखम एतु साउ बाहिरा पा पुरा मसमसिया आरो भितर पा पुरा कोमल होइसे आजि बिस्कुटर रेसिपिटो जदि ভাল पाले एटा लाइक कय दिबल नापा होइबो कुनुबाय जदि चनेलटो प्रथमबार बारे साइसे तेनलगे सबस्क्राइब करि काखत थका बेलटो दबाय अल कय थबो तेतिया म आहिबोलगिया भिडियोबो नोटिफिकेशन पाइ जाबो पुनः लग पाम आरो एटा रेसिपिरे होइते आरो रेसिपिटो हेहर लगे सोआर कारणे बहुत बहुत धन्यवाद थाकिल।